নমস্কাৰ বন্ধুসকল, পুনৰবাৰ স্বাগতম জনাইছোঁ takEasy Assam ইউটিউব চেনেললৈ। বন্ধুসকল, আজি আমি এই ভিডিঅ'টোত কথা পাতিম যে যিকোনো অনলাইন এপ্লিকেশ্যন ফৰ্মত প্ৰয়োজন হোৱা ডকুমেণ্টছবোৰ কেনেকৈ আপলোড কৰিব লাগে। যেনে ধৰক ফটো এখন আমি কেনেকৈ PDF লৈ কনভাৰ্ট কৰিব পাৰোঁ, বা পাছপোৰ্ট সাইজ ফটো নাই বা চিগনেচাৰ এটাৰ সাইজ বা ডাইমেনশ্যন আমি কেনেকৈ মিলাব পাৰোঁ, বা এখন ফটোৰ বা এটা ডকুমেণ্টছৰ কেনেকৈ আমি সাইজ কমাব পাৰোঁ আদি বহুতো কথা আজি আমি এই ভিডিঅ'টোত পাতিবলৈ চেষ্টা কৰিম, যাৰ ফলত এখন অনলাইন এপ্লিকেশ্যন ফৰ্ম আপুনি ঘৰতেই অতি সহজে ফিল আপ কৰিব পাৰিব। তেনে বলক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'টি। নাম্বাৰ 1, ফটোৰ পৰা PDF বনাবলৈ। ফটোৰ পৰা PDF বনাবলৈ হ'লে আমাক লাগিব এটা এপ্লিকেশ্যন যাৰ নাম হৈছে ইমেজ টু PDF। চ' তাৰ বাবে আমি যাব লাগিব গুগল প্লে ষ্ট'ৰ আৰু চাৰ্চ বাৰত টাইপ কৰিব লাগিব ইমেজ টু PDF। চ' ইয়াত দেখক প্ৰথম এপছটোৱে হৈছে সেই এপছটো। চ' ইয়াক আমি ডাউনলোড কৰিব লাগিব। ডাউনলোড কৰিবৰ বাবে আপোনালোকে ডেছক্ৰিপশ্যনত থকা লিংকটো ফ'ল' কৰি ডাউনলোড কৰিব পাৰে। ডাউনলোড হোৱাৰ পাছত আমি এই এপছটো অ'পেন কৰিব লাগিব আৰু তলত থকা এই প্লাছ আইকনটোত ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পাছত আপুনি যিখন ফটো PDF লৈ কনভাৰ্ট কৰিব বিচাৰিছে সেই ফটোখনত সিলেক্ট কৰিব লাগিব আৰু তাৰপিছত কৰিব লাগিব ডান। মই ইয়াত দুখন ফটো সিলেক্ট কৰিছোঁ কাৰণ মই দুখন ফটো একেলগে PDF লৈ কনভাৰ্ট কৰি আপোনালোকক দেখুৱাব খুজিছোঁ। এতিয়া আমি ওপৰত থকা 2 নম্বৰ লগোটোত ক্লিক কৰিব লাগিব আৰু ইয়াত এটা ফাইলটোৰ নাম দিব লাগিব। নাম দিয়াৰ পাছত আমি কৰিব লাগিব অ'কে, আৰু এতিয়া আমাৰ ফটোখন PDF লৈ কনভাৰ্ট হৈ যাব। এইখিনিতে এটা মন কৰিবলগীয়া কথা, আমি যিখন ফটো PDF লৈ কনভাৰ্ট কৰিব বিচাৰিছোঁ সেই ফটোখনৰ সাইজ যদি কম হয় তেনেহ'লে PDF ফাইলটোৰ সাইজো কম হ'ব, আৰু যদি ফটোখনৰ সাইজ বেছি হয় তেনেহ'লে ফাইলটোৰ সাইজো অবভিয়াছলি বেছি হ'ব। নাম্বাৰ 2, ডকুমেণ্টছ বা ফটো সাইজ কমাবলৈ। ধৰি লওক আপুনি এটা জবত এপ্লাই কৰিব খুজিছে আৰু তাত আপোনাৰ মেট্ৰিকৰ চাৰ্টিফিকেটখন বিচাৰিছে 200 KB, কিন্তু আপোনাৰ মেট্ৰিকৰ চাৰ্টিফিকেটখন আছে 600 KB। এতিয়া আপুনি চাৰ্টিফিকেটখনৰ সাইজ 200 KB কৰিবলৈ আপোনাক লাগিব এটা এপ্লিকেশ্যন যাৰ নাম হৈছে ফটো এণ্ড পিকচাৰ ৰিচাইজাৰ। ডেছক্ৰিপশ্যনত দিয়া লিংকৰ পৰা আপোনালোকে এপছটো ডাউনলোড কৰক আৰু অ'পেন কৰক। অ'পেন কৰাৰ পাছত সিলেক্ট ফটোছত ক্লিক কৰক আৰু যিটো ডকুমেণ্টছ বা ফটো আপোনালোকে সাইজ কমাব বিচাৰিছে সেই ডকুমেণ্টছ বা ফটোটো সিলেক্ট কৰক। এতিয়া ওপৰৰ এই চিনটোত ক্লিক কৰক আৰু ফাৰ্ষ্ট আপুনি 75% অপশ্যনটোত ক্লিক কৰি চাওক। এতিয়া দেখা পালে যে ডকুমেণ্টছটোৰ সাইজ 428 KB হ'ল। যিহেতু আমাক 200 KBত লাগে, এইবাৰ আমি 40% অপশ্যনটোত ক্লিক কৰি চাওঁ। 40% অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আমি দেখা পালোঁ যে ডকুমেণ্টছটোৰ সাইজ 199 KB হ'ল। এনেদৰে আমি ডকুমেণ্টছটোৰ যিমান পাৰ্চেণ্ট কমাই যাম সিমান পাৰ্চেণ্ট ডকুমেণ্টছটোৰ সাইজ কমি গৈ থাকিব। আৰু ইয়াত থকা কাষ্টম অপশ্যনটোৰ পৰা আপুনি যিমান পাৰ্চেণ্ট ৰিচাইজ কৰিব বিচাৰে সিমান পাৰ্চেণ্ট টাইপ কৰি দিলেই হ'ল। আৰু ইয়াত কোনো ছেভ অপশ্যন নাই, আপোনালোকে যিমানবাৰ এটা পাৰ্চেণ্টেজত ক্লিক কৰে সিমানবাৰ ফটো আপোনালোকৰ গেলাৰীত অট'মেটিকলি ছেভ হৈ যাব। নাম্বাৰ 3, পাছপোৰ্ট সাইজ ফটোৰ ডাইমেনশ্যন চেঞ্জ কৰিবলৈ। ধৰি লওক আপুনি এটা জবৰ এডভাৰটাইজমেণ্ট নটিছত এনেকুৱা ধৰণৰ এখন ইনষ্ট্ৰাকশ্যন দেখা পালে। এতিয়া আমি জবটোত এপ্লাই কৰিবলৈ হ'লে এই ইনষ্ট্ৰাকশ্যন কেইটা ফ'ল' কৰিব লাগিব, অৰ্থাৎ এই ইনষ্ট্ৰাকশ্যনবোৰ আমি ফুলফিল কৰিব লাগিব। চ' ইয়াত দিয়া আছে নাম্বাৰ 1ত দ্য স্কেন ইমেজেছ of latest photograph and signature should be in JPG or JPEG format। এই অপশ্যনটোৰ বাবে আমি একো কৰিব নালাগে, কাৰণ এখন স্কেন ইমেজ বা ফটো সাধাৰণতে JPG ফৰ্মেটতে থাকে বা JPEG ফৰ্মেটতে থাকে, লাগে সেইটো কম্পিউটাৰতে হওক বা মোবাইলতে হওক। চ' এইটো আমি একো কৰিব নালাগে। নাম্বাৰ 2, সাইজ অফ দ্য ফটো ইমেজ মাষ্ট বি গ্ৰেটাৰ দেন 10 KB এণ্ড লেছ দেন 100 KB। আমি যিখন পাছপোৰ্ট সাইজ ফটো আপলোড কৰিম সেইখন ফটোৰ সাইজ 10 KBতকৈ কম হ'ব নোৱাৰিব আৰু 100 KBতকৈ বেছি হ'ব নোৱাৰিব। চ' ইয়াৰ বাবে আমি যিটো 2 নম্বৰ অপশ্যনত কৈ আহিলোঁ অলপ আগত, ফটো এণ্ড পিকচাৰ ৰিচাইজাৰ এপছটোৰ দ্বাৰা আমি এইটো 2 নম্বৰ অপশ্যনটো ফুলফিল কৰিব পাৰিম। নাম্বাৰ 3, সাইজ অফ দ্য চিগনেচাৰ ইমেজ মাষ্ট বি গ্ৰেটাৰ দেন 3 KB এণ্ড লেছ দেন 30 KB। এই অপশ্যনটো আমি 2 নম্বৰ অপশ্যনটোৱেদি ফ'ল' কৰিব পাৰিম, অৰ্থাৎ ফটো এণ্ড পিকচাৰ এপছটোৰ দ্বাৰা আমি সাইজটো কমাই ল'ব পাৰিম। নাম্বাৰ 4, ইমেজ ডাইমেনশ্যন অফ ফটোগ্ৰাফ শুড বি 3.5 cm উইথ 4.5 cm হাইট অনলি। তো ইয়াৰ বাবে আমাক লাগিব এটা এপ্লিকেশ্যন যিটোৰ নাম হৈছে ইমেজ সাইজ। ডেছক্ৰিপশ্যনত ইয়াৰো লিংক দিয়া আছে, আপোনালোকে ডেছক্ৰিপশ্যনৰ পৰা গৈ এপছটো ডাউনলোড কৰক আৰু অ'পেন কৰক। এতিয়া চেণ্টিমিটাৰ অপশ্যনটোত যাওক আৰু ইনষ্ট্ৰাকশ্যনটো দিয়া ধৰণে ৱেইট আৰু হাইটটো টাইপ কৰক। চ' ইয়াত ৱেইট আছিল 3.5 cm আৰু হাইট আছিল 4.5 cm। এতিয়া আমি ইয়াত ক্লিক কৰি দি যিখন ফটোৰ ডাইমেনশ্যন চেঞ্জ কৰিব বিচাৰিছোঁ সেই ফটোখন সিলেক্ট কৰিব লাগিব। চ' মই সিলেক্ট কৰিলোঁ আৰু এতিয়া আপোনালোকে দেখা পাইছে ফটোখন, আৰু এই ডাউনলোড অপশ্যনটোত ক্লিক কৰি আমি ফটোখন ছেভ কৰিব লাগিব। ঠিক আছে। নাম্বাৰ 5, ইমেজ ডাইমেনশ্যন অফ চিগনেচাৰ শুড বি 3.5 cm লেংথ 1.5 cm হাইট অনলি। চ' এইটোৰ কাৰণে আপোনালোকে এই এপছটো ফ'ল' কৰিব লাগিব যিটোৰ নাম হৈছে ইমেজ সাইজ।
সো বন্ধুসকল আজিৰ বাবে ইমানেই আছিলে যদি আপোনালোকে ভিডিঅ' চাই ভাল পালে তেন্তে লাইক কৰক আৰু যদি কিবা বেয়া পাইছে তেন্তে ডিছলাইক কৰক আৰু যদি কিবা বুজি পোৱা নাই তেন্তে তলত কমেণ্ট কৰক কিন্তু ফ্ৰেণ্ডৰ মাজত শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব আৰু এটা কথা ক'বলগীয়া আছিলে মোৰ এটা নতুন ভিডিঅ' ড্ৰাইভিং লাইচেন্সৰ ওপৰত অতি সোনকালে আহি আছে হয়তো ৰিলিজ হওঁতে এক সপ্তাহমান সময় লাগি যাব আশা কৰিছোঁ ভিডিঅ'টোৰ পৰা এখন ড্ৰাইভিং লাইচেন্স উলিয়াত আপোনালোকৰ যথেষ্ট পৰিমাণে সহায় হ'ব